ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো লৈ আহিছোঁ ক্লাছ টেনৰ ইংলিছ ছাবজেক্টৰ এ লেটাৰ টু গড ল এম চিকিউসমূহ ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে হোৱাট মেড লেন্স এংগ্ৰী হুৱেন হি কাউণ্টেড দ্য মানি যেতিয়া লেন্সৱে পইচা গণিছিলে তেতিয়া তেওঁ কিয় খং কৰিছিলে ইয়াৰ এনচাৰটো হ'ব অপশ্যন বি লেন্স ৰিচিভ থাৰ্টি পেচেছ লেছ দেন হোৱাট হি হেড ডিমাণ্ডেড ফ্ৰম গড লেনছ ভগৱানৰ পৰা যিমান পইচা বিচাৰিছিলে তাতকৈ থাৰ্টি পেচেছ কম আছিলে এইবাবে তেখেতে খং কৰিছিলে দুই নম্বৰ কুৱেশ্যনটো হৈছে হু ইজ দ্য চিফ কেৰেক্টাৰ ইন দ্য ষ্টৰি এ লেটাৰ টু গড এ লেটাৰ টু গড ষ্টৰীটোৰ মুখ্য চৰিত্ৰ কোন আছিল ইয়াৰ এনচাৰ হ'ব অপশ্যন চি লেনছ তিনি নম্বৰ কুৱেশ্যনটো হৈছে হুৱেৰ ইজ লেনচ' হাউচ লেনশ্বৰ ঘৰ ক'ত আছিল হ'ব অপশ্যন বি অন দা ক্ৰিষ্ট অফ এ ল' হিল্ন পাহাৰৰ শিখৰত নেক্সট কুৱেশ্যনটো হৈছে হোৱাট ইজ দ্য প্ৰফেশ্যন অফ লেন্স লেন্সৰ বৃত্তি কি আছিলে অৰ্থাৎ লেন্সই কি কৰিছিলে ইয়াৰ এনচাৰটো হ'ব অপশ্যন বি ফাৰ্মাৰ তেখেত এজন খেতিয়ক আছিল পাঁচ নম্বৰ প্ৰশ্নটো হৈছে লেনছো কাল্টিভেটেড ড্ৰেছ ইয়াৰ এন্সৰটো হ'ব অপশ্যন এ কৰ্ণ তেখেতে কি কাল্টিভেট কৰিছিলে কি খেতি কৰিছিলে কৰ্ণৰ খেতি কৰিছিলে ছিক্স নম্বৰ কুৱেশ্যনটো হৈছে ডিজাৰ্ট ৰেইনোপছ ফলিং ফ্ৰম দ্য স্কাই দে আৰ নিউ কইনছ হু আটাৰ ডিছ লাইন এই কথাষাৰ কোনে কৈছিলে হ'ব অপশ্যন বি লেন্সো নেক্সট কুৱেশ্যনটো হৈছে হোৱাট ৱাজ নিডেড বাই লেন্স ফিল ফৰ এ গুড হাৰ্ভেষ্ট ভাল শস্য হ'বৰ কাৰণে লেন্সৰ পথাৰখনত কিহৰ প্ৰয়োজন আছিল এৰেঞ্জৰটো হ'ব অপশ্যন এ ৰেইন অৰ্থাৎ বৰষুণৰ প্ৰয়োজন আছিল নেক্সট কুৱেশ্যনটো হৈছে হু এক্সক্লেইম য়েছ গড উইলিং য়েছ গড উইলিং এই কথাষাৰ কোনে কৈছিলে এৰেঞ্জৰটো হ'ব অপচন ডি দ্য ওমেন হু হেজ প্ৰিপেয়াৰিং চাপাৰ ৰাতিৰ আহাৰ প্ৰস্তুত কৰি থকা মহিলাগৰাকীয়ে এই কথাষাৰ কৈছিলে তাৰ পিছৰ প্ৰশ্নটো হৈছে হু ৰুড দ্য প্ৰীচ এড এটাৰ টু গড ষ্ট কোনে লিখিছিলে এন্সাৰটো হ'ব অপশ্যন বি জি এল ফ্লুৱেঞ্চ নেক্সট কুৱেশ্যন লেন্স কম্পেয়াৰ দ্য লিটিল ড্ৰপছ অফ ৰেইন উইথ লেন্সৱে সৰু সৰু বৰষুণৰ টোপালবোৰক তুলনা কৰিছিলে ইয়াৰ এন্সাৰটো হ'ব অপশ্যন বি ফাইভ চেণ্ড পিচেছ ফাইভ চেণ্ড পিচেছৰ লগত সৰু সৰু বৰষুণৰ টোপালবোৰক কম্পেয়াৰ কৰিছিলে নেক্সট কুৱেশ্যনটো হৈছে হোৱাই ডিড লেন্স নিড মানি লেন্সৱে কিয় পইচা বিচাৰিছিলে বা লেন্সৰ কিয় পইচাৰ প্ৰয়োজন হৈছিল ইয়াৰ এনচাৰটো হ'ব অপচন এ টু ছেভ হিজ ফেমিলি ফ্ৰম দা পেংছ অফ হাংগাৰ নিজৰ পৰিয়ালক ভোকৰ যন্ত্ৰণাৰ পৰা ৰক্ষা পাবলৈ তেখেতৰ পইচাৰ প্ৰয়োজন হৈছিল নেক্সট কুৱেশ্যনটো হৈছে লেনছ কম্পেয়াৰ দ্য বিগ ড্ৰপছ অফ ৰেইন উইথ লেন্সৱে ডাঙৰ ডাঙৰ বৰষুণৰ টোপালবোৰক কিহৰ লগত তুলনা কৰিছিল এনচাৰটো হ'ব অপশ্যন বি টেন চেন পিচেছ দ চেণ্টৰ টুকুৰাৰ লগত নেক্সট কুৱেশ্যনটো হৈছে হু এক্সক্লেইম উই অল গাংগ্ৰী ডিছ ইয়েৰ কোনে কৈছিলে যে এই বছৰটো আমি বোকাটোৰ হৈ থাকিব লাগিব এই কথাষাৰ কোনে কৈছিল ইয়াৰ এন্সাৰটো হ'ব অপশ্যন চি লেন্স হৈ কৈছিল নেক্সট কুৱেশ্যনটো হৈছে দ্য ফিল্ড ৱাজ হোৱাইট এজ ইভ কভাৰ্ড উইথ ড্ৰেছ পথাৰখন বগা আছিল যেন ড্ৰেছেৰে ঢাকি থোৱা আছিল ৰেঞ্চাৰটো হ'ব অপশন এ চল্ট অৰ্থাৎ নিমখেৰে ঢাকি থোৱা আছিল নেক্সট কুৱেশ্যনটো হৈছে এ প্লেগু অফ লেভ লিভ ফন দিছ হোৱাট ইজ এ লোক ইয়াৰ মিনিংটো হৈছে ফৰিঙৰ মহামাৰীয়ে ইয়াতকৈও বেছি এৰি দিলেহেঁতেন এই কথাষাৰ লেন্স হৈ কৈছিলে আৰু ইয়াত সুধিছে ফৰিং কি ৰেঞ্চাৰটো হ'ব অপশ্যন চি এ কাইণ্ড অফ ইনচেক্ট অৰ্থাৎ সংকটৰ সময়ত কিমান টকাৰ প্ৰয়োজন হৈছিল অপশ্যন চি হাণ্ড্ৰেড পেচচ ছাত্ৰ ছাত্ৰীসকল টু থাউজেণ্ড টুৱেণ্টি ফাইভ এইচ এছ এল চি প্ৰিপেৰেচনৰ বাবে তোমালোকৰ অন্য চাবজেক্টসমূহৰ কমন কুৱেশ্যন এনচাৰৰ প্লেলিষ্টৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে তোমালোকে চাব পাৰিবা নেক্সট কুৱেশ্যনটো হৈছে লেন শ্ব' হ' ফৰ এ হেল্প ফ্ৰম লেন্সৱে কাৰ পৰা সহায় আশা কৰিছিলে গডৰ পৰা সেইকাৰণে ইয়াৰ এনচাৰটো হ'ব অপশ্যন বি গড নেক্সট কুৱেশ্যনটো হৈছে হাউ ডিড লেনচ' ৱৰ্ক ইন হিজ ফিল্ড লেনচয়ে তেখেতৰ ফিল্ডখনত তেখেতৰ খেতিপথাৰত কেনেকৈ কাম কৰিছিলে বা কিহৰ নিচিনা কাম কৰিছিলে বুলি কৈছে ইয়াৰ এনচাৰটো হ'ব অপশ্যন চি লাইকে ট্ৰেক্টৰ ট্ৰেক্টৰৰ দৰে তেখেতে কাম কৰিছিলে নেক্সট কুৱেশ্যনটো হৈছে হোৱাই ৱাজ লেন্স নট এট অল চাৰপ্ৰাইজ টু চি দ্য মানি ইন দ্য এনভেলপ খামটোত থকা টকাখিনি দেখি লেন্সই কিয় একেবাৰেই আচৰিত নহ'ল এনচাৰটো হ'ব অপশ্যন এ হি হেড আন এভাৰিং ফেথিন গড কাৰণ তেখেতে ভগৱানৰ ওপৰত অটল বিশ্বাস ৰাখিছিল সেইবাবে তেখেতে

হোৱাট অনলি ওৱান থিং ডেড দ্য আৰ্থ নিডেট একৰ্ডিং টু লেন্স লেন্সৰ মতে পৃথিৱীত মাত্ৰ কিহৰ প্ৰয়োজন আছিল হ'ব অপশ্যন বি এ ডাউন ফৰ অটলিষ্ট এ চাৱাৰ নেক্সট কুৱেশ্যনটো হৈছে হোৱাট ডাছ দ্য ষ্ট'ৰী টেল এবাউট দ্য কেৰেক্টাৰ অফ লেন্স কাহিনীটোত লেন্সৰ চৰিত্ৰৰ বিষয়ে কি কোৱা হৈছে এৰেঞ্জৰটো হ'ব অপচন বি লেন্স হেড ফেইন লেন্সই একমাত্ৰ ভগৱানক বিশ্বাস কৰিছিলে কুৱেশ্যনটো হৈছে লেন্স কম্পেয়াৰ দ্য কুৱাম অফ ডেমেজ উইথ অৰ্থাৎ লেন্সই তেখেতৰ খেতিৰ ক্ষতিৰ পৰিমাণ কিহৰ লগত তুলনা কৰিছিল ইয়াৰ এন্সাৰটো হ'ব অপশ্যন এ প্লেগু অৱ লিঙৰ মহামাৰীৰ লগত তুলনা কৰিছিলে নেক্সট কুৱেশ্যনটো হৈছে হোৱাট ৱাজ দ্য অনলি হোপ লেভ ইন দ্য হাৰ্ট অফ লেন্স এণ্ড হিজ ফেমিলি লেন্স আৰু তেখেতৰ পৰিয়ালৰ হৃদয়ত একমাত্ৰ কি আশা বাকী আছিল ইয়াৰ এন্সাৰটো হ'ব অপশ্যন ডি হেল্প ফ্ৰম গড ভগৱানৰ পৰা সহায় নেক্সট কুৱেশ্যনটো হৈছে হোৱাট ডিট দ্য পষ্টমাষ্টাৰ ডিচাইড টু ৰিপ্লাই টু লেন্স লেটাৰ লেন্সৰ চিঠিখনৰ উত্তৰ দিবলৈ ডাকঘৰৰ মালিকে কিয় সিদ্ধান্ত লৈছিলে ঈশ্বৰৰ ওপৰত বিশ্বাস অক্ষুট ৰাখিবলৈ চিঠিখনৰ উত্তৰ দিবলৈ সিদ্ধান্ত লৈছিলে ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো আছিল ইমানেই যদি ভিডিঅ'টো ভাল পালে তেন্তে ভিডিঅ'টো লাইক কৰিবা কমেণ্ট কৰিবা আৰু বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰাৰ লগতে আমাৰ চেনেলৰ প্ৰশ্ন উত্তৰৰ ভিডিঅ'সমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা ধন্যবাদ